টিউব টায়াৰ পাংচাৰ মেৰামতি কৰা। টিউব টায়াৰ পাংচাৰ ৰিপেয়াৰ। চাইকেলত 3 প্ৰকাৰৰ টায়াৰ ব্যৱহাৰ কৰা হয়। টিউব টায়াৰ, টিউববিহীন টায়াৰ, কঠিন টায়াৰ। টিউব টায়াৰ বেছিকৈ চাইকেলত ব্যৱহাৰ কৰা হয়। এই ধৰণৰ টায়াৰত টিউবটো টায়াৰৰ ভিতৰত থাকে। যদি কোনো চোকা বস্তু টায়াৰত সোমায় তেতিয়া চাইকেলখন পাংচাৰ হয়। এই ভিডিঅ'টোত আমি টিউব টায়াৰৰ পৰা পাংচাৰ কেনেকৈ ঠিক কৰিব পাৰি তাৰ বিষয়ে জানিম আহক। ইয়াৰ বাবে আমাক এই সঁজুলিবোৰৰ প্ৰয়োজন হ'ব। ৰিং স্পেনাৰ, ৰাসায়নিক ভলকেনাইজেশ্যন পেষ্ট, ফ্লেট ফাইল, টায়াৰ লিভাৰ, এয়াৰ কম্প্ৰেছৰ, পেডছ, প্ৰেছ ৰোলাৰ, চাবোনৰ পানী, টায়াৰ পেডছ, ট্ৰে, টিউব পেডছ, চক বা মাৰ্কাৰ। প্ৰথমতে চাইকেলখন সমান ঠাইত ৰখাই ল'ব। এতিয়া ৰিং স্পেনাৰ ব্যৱহাৰ কৰি পাংচাৰ হোৱা টায়াৰটো ৰিঙৰ পৰা আঁতৰাওক। এতিয়া হাতৰ সহায়ত ভল টিউবটো আঁতৰাওক আৰু ভল টিউবৰ মূল অংশক ৰিঙৰ ভিতৰলৈ ঠেলি দিব। টায়াৰ লিভাৰৰ সহায়ত টায়াৰটো ৰিঙৰ পৰা এনেদৰে পৃথক কৰক যাতে ভিতৰৰ নলীডাল টায়াৰৰ পৰা সহজে ওলাই আহিব পাৰে। আঁতৰোৱা ভল টিউবটো আকৌ লগাওক যাতে নলীডাল পৰীক্ষাৰ বাবে বায়ুৰে ভৰাই ল'ব পাৰে। এয়াৰ কম্প্ৰেছাৰৰ সহায়ত নলীত বায়ু ভৰাই বতাহ ভৰোৱাৰ পিছত হাতেৰে নলীডাল সঠিকভাৱে পৰীক্ষা কৰিব। পানীৰে ভৰা ট্ৰে এখনত টিউবটো ডুবাই ল'বলৈ চেষ্টা কৰক। টিউবৰ পৰা ওলাই অহা বায়ুৰ বুৰবুৰণিবোৰৰ স্থান বিচাৰক। বায়ুৰ বুৰবুৰণি ওলোৱা ঠাইখিনিতে পাংচাৰ হয়। একেধৰণেৰে গোটেই টিউবটো পৰীক্ষা কৰক। যেতিয়া আপুনি টিউবটোত বায়ুৰ বুৰবুৰণি ওলোৱা ঠাই বিচাৰি পাব তেতিয়া চক বা মাৰ্কাৰেৰে চিহ্নিত কৰক। শুকান কাপোৰেৰে টিউবটো ভালদৰে মচি দিব। ভল টিউবটোৰ মূল অংশৰ পৰা ভল টিউবটো আঁতৰাই টিউবৰ বায়ুখিনি আঁতৰাই দিয়ক। সমতল ফাইল ব্যৱহাৰ কৰি টিউবৰ চিহ্নিত অংশটো ভালদৰে ঘঁহি লওক। তেতিয়াহে পাংচাৰত লগোৱা পেডছটো সঠিকভাৱে বহিব। ঘঁহা ঠাইত কেমিকেল ভলকেনাইজেশ্যন পেষ্ট লগাওক যাতে প্ৰয়োগ কৰা পেডছটো ওলাই নাযায়। এতিয়া সেই ঠাইত টিউব পেষ্টটো লগাই দিয়ক আৰু হেঁচা দি প্ৰেছ ৰোলাৰৰ মাজেৰে পেষ্টটো ভালদৰে হেঁচি বহাই দিয়ক। এতিয়া ভল টিউব মূল অংশত ভল টিউবটো লগাই এয়াৰ কম্প্ৰেছাৰ ব্যৱহাৰ কৰি টিউবটোত বায়ু ভৰাই লওক। আকৌ টিউবটো পানীৰে ভৰা ট্ৰে এখনত ৰাখি টিউবটো পৰীক্ষা কৰক। লগতে টিউব পেজ স্থাপন কৰা ঠাইখনো পৰীক্ষা কৰক। ইয়াৰ দ্বাৰা পাংচাৰটো সঠিকভাৱে হৈছে নে নাই সেইটো জানিব পৰা যাব। এতিয়া ভল টিউবৰ মূল অংশৰ পৰা ভল টিউবটো আঁতৰাই টিউবৰ পৰা সকলো বায়ু আঁতৰাই পেলাওক। তলত কিবা জোঙা বা ধাৰ থকা বস্তু সোমাই আছে নেকি নে টায়াৰৰ ভিতৰৰ পৰা ফাটি গৈছে নেকি পৰীক্ষা কৰক। এতিয়া টিউবটো টায়াৰত সোমোৱাই ৰিঙৰ পৰা ভালভৰ কোৰটো উলিয়াই লওক। টায়াৰৰ লিভাৰ ব্যৱহাৰ কৰি টায়াৰটো ৰিঙৰ ভিতৰত বহাই দিয়ক। ভল টিউবটো ভল টিউব কোৰত লগাই দিয়ক আৰু এয়াৰ কম্প্ৰেছাৰ ব্যৱহাৰ কৰি টিউবত বায়ু ভৰাই লওক। ভল টিউববোৰৰ চাবোনৰ পানী ঢালি দিব যাতে বায়ু লিকেজ নহয়। শেষত ৰিং স্পেনাৰৰ সহায়ত ৰিংটো চাইকেলৰ লগাই দিব। সুৰক্ষা আৰু নিয়ম। টায়াৰৰ ভিতৰ বাহিৰ পৰীক্ষা কৰি থাকোঁতে কোনো চোকা বস্তুৰে হাতৰ ক্ষতি নকৰিব। ইয়াৰ বাবে বহুত দক্ষতাৰ প্ৰয়োজন। নলীত বায়ু ভৰোৱাৰ সময়ত বায়ুৰ চাপ গেছ ব্যৱহাৰ কৰক আৰু টায়াৰত নিৰ্ধাৰিত পৰিমাণৰ বায়ুহে ভৰাই লওক।